হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছে? আজি মই লৈ আহিছোঁ যিসকলে মিঠা খাই ভাল পায় তেওঁলোকৰ কাৰণে এটা বিশেষ ৰেচিপি। এইটো কিন্তু মিঠাই নহয় দেই। এয়া কি হৈছে জানেনে? এয়া হৈছে মিশ্ৰী। এই যে আমি দোকানত পাওঁ মিশ্ৰী, সূতা যে লাগি থাকে সেই মিশ্ৰীটো দেই। সূতা লগা মিশ্ৰীটোহে আচলতে প্ৰকৃত মিশ্ৰী। মই এই মিশ্ৰীখিনি এখন থালতে বাকি ল'ম আৰু মই মোৰ সকলো মিঠা ৰেচিপি মিশ্ৰীৰে বনাওঁ বেছিভাগ, কাৰণ চেনিতকৈ মিশ্ৰী বেছি স্বাস্থ্যসন্মত বুলি কয়। এই যে ডাঙৰ ডাঙৰ টুকুৰাবোৰ আছে, এয়া চাওক, এই ডাঙৰ টুকুৰাবোৰ আমি ভাঙি ল'ব লাগিব। বেলনা মাৰি বা যিকোনো গধুৰ বস্তুৰে ভাঙি ল'ব। আৰু বাকীখিনি কিন্তু আমি মিক্সিত গুড়ি কৰি ল'ম। স্বাস্থ্যৰ কাৰণে যিহেতু মিশ্ৰী খুবেই ভাল, গতিকে মই মিশ্ৰীকেই ব্যৱহাৰ কৰোঁ। কাৰণ মোৰ দৰে যিসকলে মিঠা খাই ভাল পায় তেওঁলোকে যদি স্বাস্থ্যৰ কথাও ভাবে, চেনি কম খোৱাই ভাল। এতিয়া আপোনালোকে ভাবিব চেনি আৰু মিশ্ৰীৰ মাজতো পাৰ্থক্যটো কি? একেই মিঠা হয়, কিন্তু চেনিক বহুত ৰিফাইন কৰা হয়, তাত কেমিকেলছ থাকে। কিন্তু মিশ্ৰী হৈছে একেবাৰে কেমিকেল ফ্ৰী। কিন্তু মিশ্ৰী মানে সূতাত থকা মিশ্ৰীটোৰ কথা কৈছে দেই। আজিকালি যে সৰু সৰু বৰ ধুনীয়া ষ্ট'নৰ দৰে মিশ্ৰী, সেইবোৰ কিন্তু প্ৰকৃত মিশ্ৰী নহয়। এয়া প্ৰকৃত মিশ্ৰী বুলি কোৱা হয়, য'ত সূতা লাগি থাকে, সূতা গঠা থাকে। দুয়োটাই কুঁহিয়াৰ ৰসৰ পৰা বনোৱা হয়, দুয়োটাই মিঠা, কিন্তু মিঠাৰ পৰিমাণ কম বেছি হয়। আনহাতে কেমিকেল নথকাৰ বাবে মিশ্ৰীটো স্বাস্থ্যৰ কাৰণে বেছি ভাল। আৰু মিশ্ৰী কিছুমান ঔষধি গুণ আছে। বহুত আয়ুৰ্বেদিক ঔষধত মিশ্ৰী ব্যৱহাৰ কৰা হয়। এতিয়া মই এই মিশ্ৰীখিনি মিক্সাৰ জাৰত বাকি লৈছোঁ, যিটো মিডিয়াম চাইজৰ মিক্সাৰ তাতে। আৰু এইখিনি হৈছে বাকীখিনি, যেতিয়া প্ৰয়োজন হ'ব মই গুড়ি কৰি ল'ম। এতিয়া বাৰু গুড়ি কৰি লওঁ এইখিনি। আৰু এই মিশ্ৰী যদি আপোনালোকে চফৰ লগত খায়, গধুৰ বস্তু খোৱাৰ পাছত, কেতিয়াবা হেভি বস্তু খোৱাৰ পাছত, তেতিয়াহ'লে পেটটো পূৰা পাতল হয়, হজম কৰাত সহায় কৰে। মই এই গুড়িখিনি এতিয়া কণ্টেইনাৰ এটাত থৈ দিম আৰু মোৰ প্ৰয়োজন সাপেক্ষে মই ব্যৱহাৰ কৰোঁ। আনকি মই আইচক্ৰীমো বনাওঁ, মিঠাও বনাওঁ, চব বনাওঁ, কেকো বনাওঁ। আগন্তুক ৰেচিপিবোৰত দেখা পাব। আশা কৰোঁ মোৰ ভিডিঅ'টো চাই ভাল পাব। যিসকল মোৰ চেনেলত নতুন প্ৰথমবাৰৰ বাবে আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰিব। অলপ গোটা হৈ আছে, এটা দুটা, কোনো কথা নাই বাৰু, থাকক, গলি যাব। লাইক কৰিব যদি মোৰ ভিডিঅ'টো ভাল পায়, কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু আপোনাৰ বন্ধু বান্ধৱী আপোনজনক যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। স্বাস্থ্যসন্মত মিঠা আজি মই এইদৰেই বনালোঁ। আশা কৰোঁ আপোনালোকে ঘৰত বনাব। আকৌ এটা নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক, বনাওক, খাওক আৰু খুৱাওক। আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে।